গুড মৰ্ণিং এণ্ড ৱেলকাম বেক টু মাই চেনেল। আশা কৰি সকলোবোৰ ভালে আছে। গৰম পিছে বহুত পৰিছে ন। বাৰু আজি ৰাতিপুৱা ওলাইছোঁ পানী তোলাৰ বৰনামঘৰ তোলা উঠে আহিম বুলি প্লেন কৰিছিলোঁ, যদিও বিহুত আহিব নোৱাৰিলোঁ কাৰণ সময়ৰ যিহেতুকে বহুত নাটনি। সেইটো কাৰণে বহাগৰ শেষৰ ফালে হ'লেও আহিছোঁ আৰু আহি দেখিছোঁ ইয়াতে মানুহৰ বহুত ভিৰ, কাৰণ ইয়াতে আজি হৰণ লোৱাৰ দিন পৰিছে আৰু এই নামঘৰটো একচুৱেলি বহুত মানি নামঘৰ, বহুত মনৰ আশা পূৰণ কৰিছে আৰু বহুত প্ৰমাণ পাইছোঁ। আৰু দূৰৰ পৰা দেখুৱাই দিছোঁ নামঘৰটোৰ বাহিৰ চৰাখন কেনেকুৱা হয়। আৰু এইটো হৈছে হল ৰুম, দূৰ দূৰণিৰ পৰা অহা মানুহসকলে ইয়াতে কাপোৰ চাপোৰ চেঞ্জ কৰি লয় আৰু ইয়াতে ৰেষ্ট ৰুম বুলিও ক'ব পাৰি। আৰু নামঘৰটো একচুৱেলি বহুত পুৰণা হয়, মানৰ যুদ্ধৰ সময়ৰে নামঘৰটো হয়। আগতে ইমান এনেকুৱা নাছিলে কিন্তু পুনৰ নিৰ্মিত কৰিলে সেইটো কাৰণে একদম নতুন নতুন হৈ আছে। আশা কৈছোঁ আপোনালোকে মোৰ আজি ভিডিঅ'টো চাই পিনে ভাল পাব। ইয়াতে কৈ থৈছোঁ আজি মোৰ শাহুমাহঁতৰ মেৰিজ এনিভাৰ্চেৰী, অ' আৰু মই মিলি পিনে কিবা কিবি প্লেন কৰিছোঁ আৰু চাওঁ কি হয় কি নহয়। মোৰ যি দূৰৰ মাটিৰ ঢিপ নিচিনা দেখিছে সেয়ে নামঘৰৰ মেইন ভাগ, যেনেকুৱা আমাৰ মণিকূট থাকে তেনেকুৱা। সেইদিনা ইমান ভিৰ নাথাকে কিন্তু আজি যিহেতুকে হৰণ লোৱাৰ দিন পৰিছে সেইটো কাৰণে মানুহৰ ইমান ভিৰ। আমি ধুনীয়াকৈ সেৱা ভাগ কৰি পিনে মই চাহ বনাবলৈ গ'লোঁ। ইয়াতে কোনো ধৰা বন্ধা নিয়ম নাই, আপুনি নিজে গৈ চাহ বনাবগৈ পাৰে। লাল চাহ আৰু গুড় অকণমান মই খালোঁ যিহেতুকে মৰ্ণিঙত একো খাই অহা নাছিলোঁ, সেইটো কাৰণে মানে মিঠাই লৈ আহে চাহৰ লগত খাবলৈ, সেইবোৰ ইয়াতে খাবলৈ এলাও নকৰে। চাহ আৰু গুড় তেওঁলোকে নামঘৰৰ পৰাই দিয়ে আৰু সেইটো কাৰণে এলাহ আহিলে মিঠাই চিঠাই লৈ নাহিব। ধুনীয়াকৈ সকলোবোৰ হৈ গ'ল, এতিয়া আমি যাব ওলাইছোঁ ঘৰলৈ। কেতিয়াবা কিছুমান ক্ষেত্ৰত বেলেগে ভিডিঅ' কৰি দিলে সুবিধা হয়, সেই সুবিধাকণৰ কাৰণে চানুক মই ইমানেই ট্ৰেইনিং দিওঁ কেনেকৈ ভিডিঅ' কৰিব লাগে, কেনেকৈ ফটো তুলিব লাগে। সি নাজানে যি নাজানে, নিশিকে যি নিশিকে, তাক শিকাই শিকাই মই নিজে পাহৰি যাম নিচিনা লাগে কেতিয়াবা। আহোঁতে আৰু ৰাস্তাত মোৰ ভিডিঅ' কৰিবলৈ মন একেবাৰে নগ'ল কাৰণ বহুত বেছি গৰম পৰি আছিলে। ডাইৰেক্ট ভিডিঅ' কৰিছোঁ মই ঘৰৰ পৰা, আহি লগে লগে মই ব্ৰেকফাষ্ট কৰিছোঁ, বেছি একো বনাবলৈ মন নগ'ল আজি। অকল ব্ৰেড আৰু অমলেট খাইছোঁ, লগতে ভোট জলকীয়া লৈ লৈছোঁ, দেখিছে না ভোট জলকীয়া আচাৰ বনাবলৈ শাহুমাৰ পৰা ৰেডি কৰিছে। আৰু আৰু মাৰ যিহেতু মাহঁতৰ যিহেতুকে এনিভাৰ্চেৰী, বৌ আৰু মই কি গিফ্ট দিম বুলি ভাবি পিনে আমি দুজনে প্লেন কৰিলোঁ মাক আজি পেম্পাৰ কৰোঁ। চ' ফেচিয়েল ফেচিয়েল তাৰপিছতে মেনিকিউৰ পেডিকিউৰ যি কৰিব লগা আছে চব কৰাই দিছোঁ। আগতেও কৈছোঁ শাহু আৰু বোৱাৰীৰ সম্পৰ্কটো এটা বহুত ধুনীয়া সম্পৰ্ক, কিন্তু এই ধুনীয়া সম্পৰ্কটো ভালকৈ ৰাখিবৰ কাৰণে একপক্ষীয় হ'লে নহ'ব, দুপক্ষৰে সমানে ৰেছপঞ্চিবিলিটিজ থাকে। আৰু মই আৰু বৌ একচুৱেলি বহুত বেছি চেষ্টা কৰোঁ দেই শাহুমাক একদম নিজৰ মা টাইপৰ ৰাখিবৰ কাৰণে, কিন্তু কেতিয়াবা আমাৰ মাজত খুটখাত লাগি যায়। এইটো বাৰু চব ৰিলেশ্যনশ্বিপতে হয়, নিজৰ মাকৰ লগতো কেতিয়াবা মন নিমিলে খুটখাত হৈ যায়, সেইটো কোনো ডাঙৰ কথা নহয়। বাৰু সৰু সুৰা খুটখাতবোৰৰ কাৰণে ৰিলেশ্যনশ্বিপটো ভাঙি যাব দিব নালাগে, কাৰণ ইনলজৰ লগত কিবা কথাত বেয়া পোৱা বেয়া পুই হ'লে মানে সেইটো চিৰদিনৰ কাৰণে থাকি যায়, মই বহুত দেখিছোঁ। বাৰু এইফালে শাহুমাও কিন্তু বহুত চেষ্টা কৰে বৌ আৰু মোক সমানে মৰম কৰিবৰ কাৰণে, নিজৰ ছোৱালী নিচিনাকৈ ৰাখিবৰ কাৰণে, আপোনালোকে চাগে ভিডিঅ'বোৰত দেখিছেই। বাৰু এইফালে গুণু কাৰণে বন্দুকটো ল'লোঁ কাৰণ গুণুৱে বহুত দিনৰ পৰা আইতাকক কৈ আছিলে বন্দুক লাগে বুলি, এইফালে আইতাকে পইচা দি পঠিয়াইছিলে, চ' তাৰ কাৰণে বন্দুকটো লৈ ল'লোঁ। তাৰপাছতে ল'লোঁ ফ্ৰেছ ফ্লাৱাৰ, আজিকালি ফ্ৰেছ ফ্লাৱাৰ দেখিলে ৰখিব নোৱাৰা হৈছোঁ একদম। ইউটিউবতো মই ভিডিঅ' এটা পাইছিলোঁ হাজবেণ্ড ৱাইফৰ বেডৰুমত যদি এনেকুৱা তাজা ফুল থোৱা হয় ফ্ৰেছ ফ্লাৱাৰ, তেতিয়া তাহাঁতৰ হাজবেণ্ড ৱাইফৰ সম্পৰ্কটো আৰু বেছি ভাল হয়, পজিটিভিটিখিনি আহে, নেগেটিভিটিখিনি কাট খায়। সেইটো কাৰণে বহুত ৰ'দ দিছে আৰু আঙুঠিটো ল'লোঁ, এইটো ঘৰলৈ গৈ পিনে বাৰু ভালকৈ দেখুৱাম। এতিয়া গুণুৱাত আহি আছে যিহেতুকে শাহুমাহঁতৰ আজি এনিভাৰ্চেৰী হোৱা 27 বছৰ কমপ্লিট হৈছে, সেইটো কাৰণে অকণমান পেম্পাৰ কৰিবলৈ আনিলোঁ শাহুমাক, কাৰণ কি টিম কি দিলোঁ একচুৱেলি চবে পচন্দবোৰ যিহেতুকে বেলেগ বেলেগ হয়, সেইটো কাৰণে চবৰে পচন্দ যিহেতুকে বেলেগ হয়, সেইটো কাৰণে কিবা এটা বস্তু দিলে হয়তো পচন্দ নকৰিবও পাৰে, সেইটো কাৰণে ভাবিলোঁ এবাৰ অকল পেম্পাৰ কৰোঁ পাৰ্লাৰত গৈ পিনে। বৌ আৰু মোৰ প্লেনিং বৌ আছিলে গুণু আৰু চানু আহি পালেহি। গুণু স্কুলৰ পৰা আহি গ'লা, ই হিৰ' এই ঘড়ীটো পিন্ধি আহিছে নেকি কেপটো বলা হা। মই আকৌ আহিলে অকল মোৰ এই কৰি নুডলছ খেলিলে মনে পৰে নলয়।
আৰু এফালে হৈ গ'ল আমাৰ ঘৰুৱা পুস্কাৱালা ই আহিলে একেবাৰে ঘৰৰ গোটেইখিনি মানুহ ক'ব নোৱাৰা হয় এক্সেপ্ট তাৰিকে মই টপালি টপালি মুখখন হয় নেকি ৰুমালে ৰুমালে যাবগৈ লাগিব এতিয়ালৈ খোৱা সময় যামগৈ আৰু দেৰিয়ে হ'ল নেকি পৰা পাৰ্চেল কিছুমান অৰ্ডাৰ কৰিছিলোঁ মানে গৰমত পিন্ধিব পৰা ড্ৰেছ কুৰ্তা আৰু কি কি আছে মইও পাহৰিলোঁ গোটেইখিনি আহি পোৱাহি নাই এই কুৰ্তা ছেটটো আজি আহি পালেহি সেইটো কাৰণে অলপ চলপকৈ আপোনালোকক দেখুৱাই দিছোঁ বিৰাট মজা হ'ল এটা অতি সোনকালে আহি আছে যেতিয়া গোটেইখিনি বস্তু আহি পাবহি তেতিয়া অভিয়াছলি শ্বেয়াৰ কৰিম চ' ভিডিঅ'বোৰ মোৰ চাই থাকিব